সামাজিক মাধ্যমত জটিলতি নিদিব পান কার্ড সামান্য ভুলেই নিমিষতেই ধ্বংস করব আপনার পান কার্ডর বাবে আহিল কর বিভাগের জাননী 7,56,00,000 টাকার জাননী পঠালে মৃত মহিলালৈ 10 বছৰৰ পূৰ্বে মৃত্যু হোৱা এগৰাকী মহিলালৈ আয়কৰ বিভাগে পঠিয়ালে প্ৰায় 8 কোটি টকাৰ এখন জাননী। হঠাৎ আয়কৰ বিভাগৰ এনে এখন জাননী পাই থৰ থৰ মাৰ মাৰ লাগিল মধ্যবিত্ত পৰিয়ালটোৰ। ঘটনাৰ উমান বুজিবলৈ স্থানীয় আৰক্ষী চকীত গোচৰ ৰুজু কৰিলে পৰিয়ালটোৱে। ঘটনাৰ স্থান মধ্যপ্ৰদেশ। মৃত শিক্ষয়িত্ৰীৰ নামত আয়কৰৰ জাননী। 2017-18 বৰ্ষৰ কৰ ফাঁকিৰ অভিযোগ জাননীত। মধ্যপ্ৰদেশৰ মৃত শিক্ষয়িত্ৰীগৰাকীৰ নাম উষা সোণী। 2013 চনত 16 নৱেম্বৰত মৃত্যু হোৱা শিক্ষয়িত্ৰীগৰাকীৰ বিৰুদ্ধে কৰ ফাঁকিৰ জাননী পোৱাৰ পাছতেই হতভম্ব পৰিয়ালটো। পুত্ৰ পৱন সোণীয়ে ঘটনা সন্দৰ্ভত স্থানীয় এখন আৰক্ষী চকীত এজাহাৰ দাখিল কৰে। কোনো অপৰাধী চক্ৰই শিক্ষয়িত্ৰীগৰাকীৰ পান কাৰ্ড ব্যৱহাৰ কৰি চলাই আহিছিল কৰ ফাঁকি। নেচাৰেল কাষ্টিং নামৰ কোম্পানীটোৰ বিৰুদ্ধে এই অভিযোগ। কোম্পানীটোৱে ব্যৱহাৰ কৰিছিল মৃত শিক্ষয়িত্ৰীগৰাকীৰ পান কাৰ্ড। পান কাৰ্ড ব্যৱহাৰ কৰি আন কোম্পানীক বিক্ৰী কৰিছিল স্ক্ৰিপ্ট। ভুক্তভোগীয়ে দাখিল কৰা এজাহাৰৰ ভিত্তিত শীঘ্ৰেই কোম্পানীটোৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী স্থানীয় আকাংক্ষৰ। মধ্যপ্ৰদেশত এইটোৱেই প্ৰথম ঘটনা নহয়। ইয়াৰ পূৰ্বেই 44 জন লোকলৈ আয়কৰ বিভাগে জাৰি কৰিছিল জাননী। 1 কোটিৰ পৰা 10 কোটি টকাৰ কৰ ফাঁকি 25 জনৰ বিৰুদ্ধে হোৱা বেংক একাউণ্ট হোৱা একাউণ্টৰ বাবদ এই জাননী। মধ্যপ্ৰদেশত পূৰ্বৰ পৰা চলি অহা এই দুষ্টচক্ৰক শীঘ্ৰে উৎখাত কৰাৰ দাবী তুলিছে স্থানীয় একাংশই। কিছুদিনৰ পূৰ্বেই এজন লোকৰ নামত ভুৱা একাউণ্ট খুলি ব্যক্তিজনে ভুৱা পান কাৰ্ড ব্যৱহাৰ কৰি বৃহৎ কৰ ফাঁকিৰ লেনদেনৰ ঘটনা পোহৰলৈ আহিছে। আৰক্ষীৰ ভাষ্য অনুসৰি কেৱল পান কাৰ্ডৰ পৰাই দুষ্টচক্ৰই এই জাল মেলিছে বুলি দাবী কৰিছে। আৰক্ষীয়ে বিষয়টোৰ সন্দৰ্ভত আৰম্ভ কৰিছে তদন্ত। শীঘ্ৰেই দুষ্টচক্ৰ জালত পৰাৰ সম্ভাৱনা। নেশ্যনেল ডেস্ক, দ্য নিউজ প্লাছ।